নমস্কাৰ বাতৰিলৈ স্বাগতম জনাইছো ষ্টুডিঅ'ত মই গীতাশ্ৰী আৰু প্ৰথমটো খবৰ কংগ্ৰেছৰ তৃতীয়খন প্ৰাৰ্থী তালিকা কংগ্ৰেছৰ তৃতীয়খন এই তালিকাক লৈ এ আই চি চিৰ মুখ্য কাৰ্যালয়ত অব্যাহত আছে কংগ্ৰেছ নিৰ্বাচন কমিটিৰ বৈঠক বৈঠকত উপস্থিত আছে এ আই চি চিৰ শীৰ্ষ নেতৃত্ব লগতে নিৰ্বাচন কমিটিৰ সদস্যসকল আছে উপস্থিত অসমৰ লখিমপুৰ প্ৰাৰ্থীৰ কোন হ'ব লখিমপুৰক কাক দিব লখিমপুৰত টিকট কংগ্ৰেছে অসমৰ লখিমপুৰকে ধৰি দেশৰ নব্বৈ সমষ্টিৰ প্ৰাৰ্থী চূড়ান্ত কৰিব নিৰ্বাচন আয়োগে ইতিমধ্যে বুধবাৰে বৈঠক হৈছে কিন্তু যিকোনো মুহূৰ্ততে এতিয়া প্ৰকাশ কৰিব পাৰে হয়তো অনাগত কেইটামান ঘণ্টাৰ ভিতৰতে তৃতীয়খন প্ৰাৰ্থীৰ তালিকা এ আই চি চিয়ে প্ৰকাশ কৰিব ইতিমধ্যে প্ৰায় খাটাং হৈছে গোটেই প্ৰাৰ্থীৰ নাম কংগ্ৰেছৰ মুখ্য কাৰ্যালয়ত অব্যাহত আছে কংগ্ৰেছ নিৰ্বাচন কমিটিৰ বৈঠক আৰু এই বৈঠকতে আজি প্ৰায় নব্বৈ জনীয়া তালিকা প্ৰকাশৰ পূৰ্ণ সম্ভাৱনা আছে এ আই চি চিৰ শীৰ্ষ নেতাসকলৰ লগতে নিৰ্বাচন কমিটিৰ সদস্যসকলো আছে বৈঠকত অসমৰ লখিমপুৰকে ধৰি দেশৰ নব্বৈটা সমষ্টিৰ প্ৰাৰ্থী চূড়ান্ত কৰিব নিৰ্বাচন আয়োগ নিৰ্বাচন পৰ্যয় আহি পৰিছে কংগ্ৰেছ দল ত্যাগ কৰিছে এজনৰ পিছত আনজনে আৰু এইবাৰ কংগ্ৰেছ ত্যাগ জ্যেষ্ঠ নেতা শৈলেন বৰাৰ কাৰ্যনিৰ্বাহক আৰু প্ৰাথমিক পদৰ পৰা তেওঁ পদত্যাগ কৰিছে সভাপতি ভূপেন বৰালৈ মেলযোগে পদত্যাগ পত্ৰ লিখিছে আৰু দীৰ্ঘ বছৰ ধৰি কংগ্ৰেছতে থাকি কংগ্ৰেছৰ সৈতে সক্ৰিয়ভাৱে জড়িত হৈ থকা এগৰাকী জ্যেষ্ঠ নেতা হৈলেন বৰা কিন্তু পূর্বে বিধানসভা নিৰ্বাচনত কেবাবারও টিকট বিচাৰি বঞ্চিত হোৱাৰ পিছত দলটোৰ হৈ তেওঁ কিন্তু কাম কৰি গৈছিল কিন্তু তেওঁ দল ত্যাগ কৰিছে এইবার হঠাৎ হৈলেন বৰাই কংগ্ৰেছ ত্যাগ কৰাক লৈ ব্যাপক চৰ্চা হৈছে ৰাজীৱ ভৱনৰ বাহিৰে ভিতৰে জ্যেষ্ঠ নেতা এজন বা হৈ থকা এজন কৰ্মী তেওঁ ইতিমধ্যে মেইল যোগে প্ৰদেশ কংগ্ৰেছৰ সভাপতি লৈ পদত্যাগ পত্ৰ লিখিছে পদত্যাগ পত্ৰৰ আমি সেই কপিটো আপোনালোকক দেখুৱাইছোঁ ৰিজাইনিং ফ্ৰম দ্য একজিকিউটিভ এণ্ড প্ৰাইমেৰী মেম্বাৰশ্বিপ অফ এ পি চি চি ইফেক্টিভ ফ্ৰম টু মৰ' এই ধৰণে তেওঁ কথাখিনি আৰম্ভণি কৰি এই পদত্যাগ পত্ৰ তেওঁ প্ৰেৰণ কৰিছে বৰ বিশেষ কথা কিন্তু একো লিখা নাই পদত্যাগ পত্ৰখনত কাৰণ তেনেকৈ একো দৰ্শোৱা নাই একৈছ মাৰ্চ দুহেজাৰ চৌবিছৰ পৰা তেওঁ দলৰ পৰা অব্যাহতি লোৱাৰ কথা ঘোষণা কৰিছে পূৰ্বে কেইবাবাৰো তেওঁ টিকট প্ৰত্যাশীও আছিলে কিন্তু টিকট বঞ্চিত হৈ কামো কৰি গৈছিলে কিন্তু হঠাৎ তেওঁৰ এই সিদ্ধান্তক লৈ ৰাজীৱ ভৱনৰ ভিতৰে বাহিৰে চৰ্চা হৈছে আৰু এতিয়া নিৰ্বাচনী কেম্পেইন চাৰিওফালে চলা পৰিলক্ষিত হৈছে খোৱাং সমষ্টিৰ কটুহাত সৰ্বানন্দ সোণোৱালৰ নিৰ্বাচনী প্ৰচাৰ ব্যাপক প্ৰচাৰ অভিযান চলিছে খোৱাং সমষ্টিৰ নিৰ্বাচনী কাৰ্যালয় মুকলি কৰিলে ডিব্ৰুগড় বিজেপিৰ প্ৰাৰ্থী সৰ্বানন্দ সোণোৱালে চুকাফা তিনিআলিৰ পৰা বিশাল বাইক ৰেলীৰে আদৰি আনিলে সৰ্বানন্দ সোণোৱালক আৰু যলৈকে গৈছে প্ৰাৰ্থী তালৈকে দেখা গৈছে যে যথেষ্ট তাত বিজেপিৰ কৰ্মীসকলে উৎসাহেৰে আদৰি আনিছে দলীয় প্ৰাৰ্থীসকলক আৰু এই মুহূৰ্তত আমি দৃশ্য দেখুৱাইছো খোৱাং সমষ্টিৰ কটুহাত সৰ্বানন্দ সোণোৱালৰ নিৰ্বাচনী প্ৰচাৰ আৰু খোৱাং সমষ্টিৰ নিৰ্বাচনী কাৰ্যালয় মুকলি কৰিলে ডিব্ৰুগড় বিজেপিৰ প্ৰাৰ্থীগৰাকীয়ে প্ৰাক্তন মুখ্যমন্ত্ৰী তথা কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে চুকাফা তিনিআলিৰ পৰা বিশাল বাইক ৰেলীৰে তেওঁক আদৰি নিলে দলীয় কাৰ্যকৰ্তাসকলে গতিকে আছে আৰু আমিও দিনে নিশাই আমাৰ কাৰ্যকৰ্তাসকলে বিধায়কসকলে নিৰ্বাচিত পঞ্চায়ত পৌৰসভা নগৰ সমিতি আমাৰ প্ৰতিনিধিসকলে সকলোৱে কেৱল এই পোন্ধৰ দিন বুলি নহয় তেখেতসকলে তিনি নিশাই নিজ নিজ সমষ্টি ৰাইজৰ সৈতে সু সম্পৰ্ক ৰক্ষা কৰি কেন্দ্ৰীয় ৰাজ্য চৰকাৰ বিভিন্ন আঁচনিৰ পৰা ৰাইজ কেনেদৰে লভান্বিত হৈছে

বিৰোধীৰ হ'বলগীয়া প্ৰাৰ্থীক আগতীয়াকৈ শুভেচ্ছাও দিলে বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী প্ৰণাম বৰুৱাই বিজেপি প্ৰাৰ্থীগৰাকীয়ে ছাব্বিছ মাৰ্চত মনোনয়ন পত্ৰ দাখিল কৰিব ধেমাজি সদৰত জিলা কাৰ্যালয়ত এখন দলীয় সভাত অংশগ্ৰহণ কৰিলে প্ৰণাত বৰুৱাই পবিত্ৰ মাঘেৰিতা উপস্থিত আছিল মন্ত্ৰী ৰনোজ পেগু উপস্থিত আছিল বিধায়ক মানৱ ডেকাকে ধৰি ভালেসংখ্যক দলীয় কৰ্মী উপস্থিত আছিল সভাখনত কেন্দ্ৰিক এখন নিৰ্বাচনী সভা আমাৰ ৰাজ্যিক সমিতিৰ কৰ্ডিনেটৰ আমাৰ পবিত্ৰ মাঘেৰিতা ডাঙৰীয়া আহি এখন লৈছে অন্যহাতেদি আমাৰ লোকসভা সমিতি মিত্ৰজোঁটৰ খুব কম সময়ৰ ভিতৰতে কমিটি হৈ যাব জিলা সমিতিবিলাক হ'ব মণ্ডল পৰ্যায়লৈকে যাব বুথলৈকে যাব আৰু নিজা নিজা পাৰ্টি লেভেলতো এইকেইটা দিনত কাম কাজবিলাক চলি আছে তো গোটেইকেইটা দলকে তৃণমূল পৰ্যায়লৈকে আমি শক্তিশালী কৰি দুই তাৰিখৰ পৰা পূৰা নিৰ্বাচনত মানে নামি যোৱাৰ কাৰণে আমি প্ৰস্তুতিখিনি লৈছোঁ দিব ডেফিনেটলি এজন মই যোনেই নাপাওঁ কিয় মই আগতীয়াকৈ তেখেতক মানে শুভেচ্ছা জ্ঞাপন কৰিছোঁ ডেফিনেটলি এজন প্ৰাৰ্থী থাকিব মই ছাব্বিছ তাৰিখে নিৰ্বাচ নমিনেশ্যন দিম ইয়াত খুব অপূৰ্ব অভূতপূৰ্ব পৰিৱেশ ইয়াত আনকি বিৰোধীৰ প্ৰাৰ্থীয়ে ওলোৱা নাই কোনো ইচ্ছুকেই নহয় কাৰণ নিশ্চিত পৰাজয়ৰ বিষয়ে তেখেতসকল সকলোৱে জানে ইয়াৰ তৃণমূল পৰ্যায়ৰ বিৰোধী কংগ্ৰেছৰ লোকেই হওক বা অন্য লোকেই হওক বা ৰাজ্যিক পৰ্যায়ৰ নেতাই হওক সকলোৱে জানে যে লখিমপুৰত প্ৰধান বৰুৱাৰ গণভিত্তিক কি কিমান শক্তিশালী আমাৰ সাংগঠনিকভাৱে আমি ইয়াত কিমান শক্তিশালী প্ৰতিটো জাতি জনগোষ্ঠী মিত্ৰ দল গণশক্তি সকলোৱে আমাক কিদৰে হাতে হাত ধৰি গণ পৰিষদ গণশক্তি ইউ পি পি এল আমি কেনেকৈ আগবাঢ়িছোঁ গতিকে ইয়াত লখিমপুৰত বিশেষকৈ বিৰোধী প্ৰাৰ্থী ইচ্ছুক প্ৰাৰ্থীয়ে নাই তেওঁলোকৰ প্ৰাৰ্থীয়ে নাই এতিয়া কোনোবা কাৰোবাক যদি জোৰকৈ তেওঁলোকে প্ৰক্ষেপ কৰে বেলেগ কথা গতিকে আমি ৰাইজৰ আশীৰ্বাদ সদায় লাভ কৰিছোঁ এতিয়া এইবাৰো লাভ কৰিম আমাৰ এতিয়া চিন্তাই থৈছে আমি আমাৰ নিজৰ মাজত প্ৰতিযোগিতা আমি মানে কোনজন প্ৰাৰ্থীয়ে আমাৰ যিটো আমি তেৰটা বা বাৰটা আসনৰ কথা কৈছোঁ কোনজন প্ৰাৰ্থীয়ে সৰ্বাধিক ভোট পাব সেইটো আমাৰ মূল প্ৰতিযোগিতা যোৱাবাৰ তিনি লাখ বাষষ্ঠি হাজাৰ পাইছিল ডিব্ৰুগড়ৰ প্ৰাৰ্থী আমি পাই ইয়াত পাইছিলোঁ তিনি লাখ এষষ্ঠি এতিয়া কম্পিটিশ্যন নিজৰ ভিতৰতে গতিকে সেইটো ৰাইজৰ তেনেধৰণৰ আশীৰ্বাদ আছে আৰু নিৰ্বাচনৰ দিন যিমানেই কাষ চাপিছে সিমানেই তৎপৰ হৈছে শাসক বিৰোধী চাৰিওফালে নিৰ্বাচন কেম্পেইন দেখা গৈছে নগাঁওটো তুংগত প্ৰতিটো দলৰ নিৰ্বাচনী প্ৰচাৰ অভিযান বিজেপিৰ প্ৰাৰ্থী সুৰেশ বৰা আৰু কংগ্ৰেছৰ প্ৰদ্যুৎ বৰদলৈৰ মাজত এইবাৰ নগাঁও দখলৰ যুঁজখন চলিছে কোনে দখল কৰিব নগাঁও নিৰ্বাচনী প্ৰচাৰৰ মাজতেই প্ৰদ্যুৎ বৰদলৈক ম্যাদা প্ৰডাক আখ্যা দিলে ৰূপক শৰ্মাই আৰু এই সন্দৰ্ভত নগাঁৱৰ গোটেই প্ৰেক্ষাপট সম্পৰ্কত আমি এক বিশেষ ৰিপৰ্ট আগবঢ়াইছোঁ আমাৰ নগাঁৱৰ সাংবাদিক নীলোৎপল বৰাৰ বিজেপিৰ যিগৰাকী বৰ্তমান নগাঁও লোকসভাৰ অন্তৰ্গত নগাঁৱৰ যিগৰাকী বিধায়ক আছে ৰূপক শৰ্মা ডাঙৰীয়া তেওঁ প্ৰচাৰ চলাই আছে আমি আপোনাক প্ৰথমেই আপোনাৰ পৰা জানিবলৈ চেষ্টা কৰিম যি আজিৰ দিনটোত কেইবাখনো সভা আছে কালিৰো কালিও বহুত সভা আপুনি অনুষ্ঠিত কৰিছে যদি আমি চাওঁ কংগ্ৰেছৰ কিন্তু এগৰাকী বিধায়ক বৰ্তমান নিৰ্বাচনী প্ৰচাৰত প্ৰাৰ্থীগৰাকীক লৈ পেলাই নমা নাই চাওক সেইটোতো আজি কংগ্ৰেছৰ বিধায়ক নামান তেওঁলোকৰ ভিতৰৰ কথা আৰু আমি সকলোৱে একগোট হৈ পেলাই আমি ইয়াত নিৰ্বাচনী প্ৰচাৰ আমি আমি কৰিছোঁ একেবাৰে আমাৰ যিমানখিনি বিধায়কসকল আছে আমাৰ একেবাৰে জিলাৰ আমাৰ যি একদম পৰ্যায়ৰ পৰা বোধলৈকে ঘৰে ঘৰে গৈ প্ৰচাৰ আমি আৰম্ভ কৰিছোঁ আজিৰ তাৰিখত দেখা পাইছে যে ৰাইজে বেলেগ দলৰ কথা কোনো তালৈকে পাহৰি গৈছে বেলেগ কথা বতৰা নাই কিন্তু যাৰ কথা আপুনি কৈ আছে কংগ্ৰেছৰ বিধায়ক ইতিমধ্যে আমাৰ প্ৰাৰ্থীয়ে গৈ আজিৰ পৰা প্ৰায় প্ৰায় পোন্ধৰ বিছ আঘৰ পৰা যেতিয়া তাত যেতিয়া প্ৰচাৰ কৰিছে যথেষ্ট সংখ্যক তেওঁলোকৰ সমষ্টিৰ মানুহবিলাকে যোগদান কৰিছে ইয়াত তেওঁলোকৰ ভয় হৈছে কি যে আমি মিটিং কৰিলে মানুহ নহ'ব সেইকাৰণে মই শুনা মতে এতিয়াতো আমাৰ এগৰাকী প্ৰাৰ্থীটো তেওঁলোকে ধুবুৰীত খেলিব গৈছে তেওঁলোক কৈ দিছে যে মই ইয়াত কোনো ক'বলগীয়া নাই তেওঁলোকে তাক ভোট দিব দিবি দ্বিতীয়গৰাকী মই শুনিছোঁৱে তেওঁলোকে বোলে এতিয়া প্ৰচাৰ কৰিবৰ কাৰণে মিটিং কৰিবৰ কাৰণে বোলে মানুহৰ ভয়ে পেটিং কৰা নাই এতিয়া গতিকে মই ভাবোঁ যে এতিয়া এইবাৰ যিটো নগাঁও বতাহ বলিছে আমি বহুত সংখ্যক ভোটত জিকিমি নিশ্চিত আৰু সেইকাৰণে আমিও আমাৰ যিখিনি প্ৰচাৰ আমাৰ সকলো ফালৰ পৰা যিখিনি আমাৰ আমাৰ যিখিনি নিৰ্বাচনী সময়ত আমাৰ যিখিনি কাৰ্য আমি কৰি যাওঁ ৰাইজৰ ওচৰলৈ গৈ এবাৰ ৰাইজক সেৱা জনোৱা ৰাইজক এবাৰ এটা আমি শুভেচ্ছা জনোৱা সেইখিনি কাম আমি সদায় কৰি আছো এতিয়া আমি মিয়া দোকা প্ৰডাক্ট বুলি কৈছিলে কিয় কি প্ৰসংগৰ কথাটো ক'লে নাই চাওক যোৱা যোৱাকালি বটদ্ৰবাদ এগৰাকী সাংবাদিকে মোক সুধিলে যে প্ৰদ্যুৎ বৰদলৈ ডাঙৰীয়াই কৈছে যে মই এটা প্ৰডাক্ট মোক আপোনালোকে বিক্ৰী কৰক তেওঁ কৈছে এতিয়া মই কৈছোঁ যে এইটো এক্সপেৰি প্ৰডাক্ট এইটো অলৰেডি এক্সপেৰি হৈ গ'ল আৰু এই যে যেতিয়া যে মোৰ প্ৰডাক্ট মই বিক্ৰী কৰক কোনে কয় বজাৰে ঘাটে হাতে বৈ দেখা পায় নহয় যে এই যে প্ৰডাক্টটো যে চিঞৰি থাকে বিক্ৰী নোহোৱা মানুহবিলাকে মানে চিঞৰিছে বেছি আজিৰ তাৰিখৰ পদূপলৈ অস্তিত্ব যিহেতু নাই তেওঁ কোনো সভা সমিতি কৰিব পৰা নাই তেওঁ শুয়ে বায়ে তেওঁৰ মানুহৰ লগত নাই যথেষ্ট সংখ্যক মানুহে পেলাই আজি আমাৰ দলত যোগদান কৰিছে তেওঁ সভালে গ'লোঁ যেতিয়া ৰাইজৰ তেওঁৰ ৰোখৰ সন্মুখীন হয় পাঁচ বছৰত তেওঁ লুকাই থাকিলে মানুহৰ মাজত তেওঁ নগ'লে বিপদে আপদেদাৰ লগত নাথাকিলে য'তেই যায় ত'তে তেওঁ যেতিয়া ৰাইজৰ তাক তেওঁলোকৰ যেতিয়া একে ক্ৰোধৰ সন্মুখীন হৈছে সেইকাৰণে তেখেতে কৈছে যে মই এটা প্ৰডাক্ট মই বিক্ৰী কৰক ৰাইজে কৈছোঁ যে এইটো প্ৰডাক্টটো এক্সপায়াৰী হৈ গ'ল এতিয়া সেইকাৰণে সেইটো কথা সেই ৰুটি আমি তেওঁলোকে ক'বলগীয়া হ'ল যিসকল বিধায়ক আছিল উপকৰ্মা ডাঙৰে আপোনালোকত আছে বিজেপিৰ বিধায়কসকলৰ পৰা কেনেকুৱা সঁহাৰি সহযোগ কেনেকুৱা পাইছো নাই মই সম্পূৰ্ণ সহযোগিতা পাইছো চাওক পৰহি মই জাগিউদ সমষ্টিত আছিলো জাগিউদ সমষ্টিৰ আমাৰ যি বিধায়ক তেখেত যিহেতু মন্ত্ৰী অসমৰ বিভিন্ন দায়িত্বত আছে তেখেতে ফিজিকেলি থাকিব নাই পৰা মোৰ লগত সভাত কিন্তু তেখেতৰ সহধৰ্মী আইমি বৰুৱা বাইদেউ মোৰ লগত আছে প্ৰতিখন সভাতে আছে আমি দিনযোৰা সভা কৰিলোঁ যোৱাকালি আৰু আজি মই সদৰ সমষ্টিত মই মিটিং কৰিম যোৱাকালি দিনটো মোৰ লগত বিধায়ক ৰূপক শৰ্মা ডাঙৰীয়া আছে এতিয়া আকৌ দুয়োজন ওলাইছোঁ দিনটোৰ কাৰণে আপোনাৰ আমি সদৰত মিটিং কৰিম কালিলৈ আৰু পৰহিলৈ মানে বাইছ আৰু তেইছ মই মৰিগাঁৱত কৰিম ৰমাকান্ত দেউৰী ডাঙৰীয়া দুয়োদিন মোৰ লগত থাকিব গতিকে আমাৰ তেনেকুৱা একো নাই সকলো আমি কৰিছোঁ আমাৰ এটা দলৰ যি ডিচিপ্লিন আছে ডিচিপ্লিন মেইনটেইন কৰি আমি কাম কৰিম ধন্যবাদ আছিলে সুৰেশ বাই ডাঙৰীয়া তেওঁ যথেষ্ট ব্যস্ত তেওঁ নিৰ্বাচনী ভাষা চলাব লাগিব কিন্তু মই এটা কথা মই পুনৰ ক'ম যে যি দেখিবলৈ পোৱা গৈছে যে কংগ্ৰেছত বৰ্তমান যি বিধায়কসকলে বৰ্তমান যি নিৰাপদ দলত অৱস্থান কৰিছে তেওঁলোকে নিৰ্বাচনী ভাষা চলাবলৈ যোৱা নাই ইয়াৰ বিপৰীতে বিজেপিৰ বিধায়ক সকলে কিন্তু সম্পূৰ্ণ যান প্ৰাণ দি পেলাই ইয়াত নিৰ্বাচনী চলাইছে আৰু এই কথাই কিনে এটা কথা পুনৰ প্ৰমাণ কৰিছে যে কংগ্ৰেছৰ যি ভিতৰুৱা যি কিছু বিসম্বাদ আছে বা ইয়াত যি তেওঁলোকৰ মাজত যি সংঘাত আছে সেই সংঘাতৰ সুযোগ এই নিৰ্বাচনত পূৰ্ণ মতাই লোৱাৰ চেষ্টা কৰিব শাসকীয় বিজেপিয়ে আৰু এইধৰণে দেখা গৈছে শাসকীয় বিজেপি বিশেষকৈ নগাঁও জোৰদাৰ কেম্পেইনিঙত ব্যস্ত ইফালে বিজেপিৰ ষড়যন্ত্ৰৰ বিৰুদ্ধে সৰব হৈ পৰিছে ছোনিয়া আৰু ৰাহুল গান্ধী কংগ্ৰেছক পৰিকল্পিতভাৱে অৰ্থনৈতিক সংকটলৈ ঠেলি দিছে বিজেপিয়ে নিৰ্বাচনত দেশবাসীয়ে কংগ্ৰেছক ন্যায় দিব বুলি আশাবাদী হৈ আছে সভাপতি মাল্লিকাৰ্জুন খাৰ্গে কংগ্ৰেছক অৰ্থনৈতিকভাৱে পংগু কৰিবলৈ পৰিকল্পিতভাৱে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে প্ৰচেষ্টা চলাইছে বুলি গুৰুতৰ অভিযোগ কৰিছে ছোনিয়া গান্ধীয়ে এনে পদক্ষেপে অকল কংগ্ৰেছকেই ক্ষতি কৰাই নহয় আমাৰ গণতান্ত্ৰিক ব্যৱস্থাটো আঘাত হানিছে ৰাইজৰ পৰা কংগ্ৰেছে বৰঙণি হিচাপে পোৱা ধন বিজেপিয়ে ফ্ৰীজ কৰি দিছে বুলি অভিযোগ উখাপন কৰি কলে যে যোৱা মাহত আয়কৰ বিভাগে কংগ্ৰেছৰ এশ পোন্ধৰ কোটি টকা জব্দ কৰিছে আৰু সংবাদমেলত নিৰ্বাচনী বন সন্দৰ্ভত বিজেপিৰ বিৰুদ্ধে যথেষ্ট সৰব হৈ পৰিল ৰাহুল গান্ধী আৰু এ আই চি চিৰ সভাপতি মাল্লিকাৰ্জুন খাৰ্গেও নিৰ্বাচনত ব্যয় কৰিবলৈ বিজেপিয়ে বৃহৎ পৰিমাণৰ ধন ক'ত পাইছে বুলিও প্ৰশ্ন কৰিছে কংগ্ৰেছ নেতা তিনিজনে और हमारे ऊपर दो एक महीने पहले कांग्रेस पार्टी के सारे बैंक अकाउंट फ्रीज कर दिए गए आप सोचिए आप किसी परिवार के बैंक अकाउंट फ्रीज करिए किसी व्यक्ति के बैंक अकाउंट फ्रीज करिए किसी बिजनेस के, के बैंक अकाउंट फ्रीज करिए किसी भी संस्था के बैंक अकाउंट फ्रीज करिए होता क्या है एकदम खत्म हो जाता है अगर आपने किसी परिवार का बैंक अकाउंट फ्रीज कर दिया भूखे मर जाते हैं वो कांग्रेस पार्टी के साथ किया जा रहा है एक महीने पहले यह हुआ और किसी संस्था ने हिंदुस्तान की संस्था ने किसी कोर्ट ने किसी इलेक्शन कमीशन ने चू तक नहीं कहा सब ड्रामा देख रहे हैं 20 परसेंट हिंदुस्तान के लोग कांग्रेस पार्टी को वोट देते हैं हम 20 परसेंट लोगों को रिप्रेजेंट करते हैं और आज हम रेलवे टिकट नहीं खरीद सकते आज हम अपने नेता को एक शहर से दूसरे शहर नहीं भेज सकते हम एडवर्टाइजमेंट नहीं लगा सकते और क्यों चौदह लाख रुपए सात साल पहले चौदह लाख रुपए का इश्यू है और दो करोड़ रुपए का फाइन और सारे के सारे बैंक अकाउंट फ्रीज कर दिए तो यह है हिंदुस्तान का लोकतंत्र यह क्रिमिनल एक्शन है कांग्रेस पार्टी के खिलाफ और हिंदुस्तान के लोकतंत्र के खिलाफ मेरी विनती है कि जो हिंदुस्तान के इंस्टीट्यूशन है जो वो अपने आप को हिंदुस्तान के इंस्टीट्यूशन मानते हैं डेमोक्रेसी को प्रोटेक्ट करते हैं लोकतंत्र को प्रोटेक्ट करते हैं हिंदुस्तान के कोर्ट्स हो हिंदुस्तान का इलेक्शन कमीशन हो वो इसके बारे में कुछ करें दिस इशू इफेक्ट नॉट जस्ट the indian national congress. it impacts our democracy itself most fundamentally. It's a systematic, systematic effort is underway by the prime minister to cripple the indian national congress financially. funds collected from the public are being frozen and money from our accounts is being taken away forcibly. However, even <clears throat> under these most challenging circumstances, we are doing our very best to maintain the effectiveness of our election campaign. On the other hand, the finances of the principal opposition party, the Indian <clears throat> National Congress, <clears throat> are under a determined assault. This, we all believe, is unprecedented and undemocratic. তামুলপুৰৰ গোৰেশ্বৰত বিজেপি প্ৰাৰ্থী দিলীপ শইকীয়াৰ নিৰ্বাচনী প্ৰচাৰ চলিছে গোৰেশ্বৰৰ জৌহলা ঔফুৰি পাৰ্কখনত অনুষ্ঠিত নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰিলে দিলীপ শইকীয়াই নিৰ্বাচনী প্ৰচাৰ চলাই দিলীপ শইকীয়াই বি পি এফ প্ৰাৰ্থী দুৰ্গা দাস বড়ো আৰু কংগ্ৰেছৰ প্ৰাৰ্থী মাধৱ ৰাজবংশী কৰিলে তীব্ৰ ভাষাৰে সমালোচনা দৰং ওদালগুৰি সমষ্টিত বিপুল ভোট জয় হ'ব বুলি দাবী কৰিছে দিলীপ শইকীয়াই ৰাইজে বিচাৰে শান্তি আৰু বি টি আৰতো আপোনালোকে যদি চাবলৈ যায় বিগত তিনি চাৰি বছৰত বি টি আৰত শান্তিৰ এটা বাতাৱৰণ সৃষ্টি হৈছে আৰু এই শান্তি ৰাইজৰ প্ৰধান কাম্য এটা বিষয় মানুহে খাবলৈ ভাত থাকিলেও মনত যদি শান্তি নাথাকে আপুনি দহবিধ মানে উপকৰণৰ জৰিয়তে খালেও মানুহৰ পেট নভরে বা মানে খাব ন গতি শান্তি মানে পাবলে সক্ষম হয়েছে আর যার কারণে বিটি আর প্রায় পঁয়ত্রিশ লাখ বিটিআর আর বাসী রাইজে আজি বিজেপির পক্ষ এন ডি এর পক্ষ আজিকে অবস্থান করেছে গাড়ি রথী মহারথী সকল পারফরমেন্সটা আপনাদের চারি জুন দেখলে ঠিকে তেওঁটো জয়ী হ'ব বুলি ক'বই লাগিব দুৰ্গা দাস বড়ো ডাঙৰীয়াই কিমান ভোট পায় সেইটো চাৰি জুনত গোটেই জল জল পথ পথ স্পষ্ট হ'ব বোকাখাট বিধানসভা সমষ্টিৰ বাগানে বাগানে ৰাইজৰ সৈতে এতিয়া কাজিৰঙা লোকসভা সমষ্টিৰ বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী কামাখ্যা প্ৰসাদ দাসাই ঘূৰিছে ভোটাৰ ৰাইজৰ মন জয় কৰিবলৈ চেষ্টা কৰিছে নিশা বোকাখাটৰ চাহ বাগিচা অঞ্চলত নিৰ্বাচনী প্ৰচাৰত ব্যস্ত কামাখ্যা প্ৰসাদ দাসা কাজিৰঙা সমষ্টিৰ পৰা জয়লাভ কৰিব বুলি এশ শতাংশই কনফিডেণ্ট কামাখ্যা প্ৰসাদ দাসা পীয়ুষ হাজৰিকাই কোৱাৰ দৰে এই প্লাছ প্লাছ হ'ব এইবাৰ কাজিৰঙা লোকসভা সমষ্টিৰ ৰিজাল্ট তেওঁ আত্মবিশ্বাসী আৰু অহা সাতাইছ মাৰ্চত গোলাঘাটত মনোনয়ন পত্ৰ দাখিল কৰিব মিত্ৰজোঁটৰ প্ৰাৰ্থী কামাখ্যা প্ৰসাদ দাসাই আপুনি যদি কোনোবা এজন যিকোনো মানুহ যদি নিৰ্বাচন উঠে তেওঁৰ লগত প্ৰতিদ্বন্দ্বিতা হ'ব তেওঁ কি কৈছে মই নাজানো এই কথাটো ভন্তীৰ দৰে তেওঁৰ পিতৃ এগৰাকী জ্যেষ্ঠ নেতা দীৰ্ঘদিন ধৰি সম্পৰ্ক আছে আমি স্বাধীনতাত তেওঁলোকে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিছে নিৰ্বাচনটো নিৰ্বাচনী ৰাইজে যাক চইচ কৰিব তেওঁ জিকিব আৰু কাৰণ জনসাধাৰণ লগত থাকিলে কনফিডেঞ্চটো বাঢ়ে জনসাধাৰণে যেতিয়া লগ দিব কনফিডেঞ্চটো বাঢ়ে আৰু কনফিডেঞ্চটো ইতিবাচক দিশত যায় গতিকে আমি ইতিবাচক কনফিডেঞ্চ লৈ পেলাই মানুহৰ মাজলৈ আগবাঢ়িছোঁ সমাগত লোকসভা নিৰ্বাচনক লৈ ইতিমধ্যে শাসক বিৰোধী সকলো তৎপৰ হৈ পৰা দেখি দেখিবলৈ পোৱা গৈছে শাসক বিজেপি আৰু বিৰোধী কংগ্ৰেছ দলে নিজ নিজ দলৰ প্ৰাৰ্থী ঘোষণা কৰাৰ পিছতে এতিয়া আৰম্ভ হৈ গৈছে আয়াৰম গয়াৰামৰ ৰাজনীতিও বিভিন্ন দলসমূহে এতিয়া নামি পৰিছে প্ৰচাৰ অভিযানত বুধবাৰে কংগ্ৰেছ ত্যাগ কৰি বিজেপি নীতি আদৰ্শত আকৃষ্ট হৈ ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰিলে গাৰো জনগোষ্ঠীৰ বহুসংখ্যক লোকে ভাৰত স্বাধীন হোৱাৰ পিছৰে পৰা কংগ্ৰেছ দলক সমৰ্থন কৰি অহা বকো ছয়গাঁও সমষ্টিৰ শতাধিকে শতাধিক গাৰ লোকে ভাৰতীয় জনতা পাৰ্টীত গুৱাহাটী লোকসভা সমষ্টিৰ অন্তৰ্গত অৰ্থাৎ তেওঁলোক বা গুৱাহাটী লোকসভা সমষ্টিৰ প্ৰাৰ্থী বিজুলী কলিতা মেধিৰ উপস্থিতিতেই গেৰুৱা বসন পৰিধান কৰে শোণিতপুৰ সমষ্টি তুংগত উঠিছে এতিয়া প্ৰতিটো ৰাজনৈতিক দলৰে নিৰ্বাচনী প্ৰচাৰ গহপুৰ দক্ষিণাঞ্চলৰ মিচিং ৰাইজৰ মাজত বিজেপিৰ প্ৰাৰ্থী ৰঞ্জিত দত্তই চলালে নিৰ্বাচনী প্ৰচাৰ গহপুৰৰ বৰ্তামুলী ইফালে ৰাউণ্ডমুখ খাৰৈপৰিয়া লোহিতমুখ আদি পঞ্চায়তত নিৰ্বাচনী প্ৰচাৰ চলাই ৰঞ্জিত দত্তই কয় লোকসভা নিৰ্বাচন কংগ্ৰেছ শূন্য হ'বলৈ গৈ আছে অসমত আৰু এই সম্পৰ্কে এক প্ৰতিবেদন আগবঢ়াইছোঁ গহপুৰৰ আমাৰ সাংবাদিক পলাশ ফুকনৰ মোৰ সৈতে আজি আছে ৰঞ্জিত দত্ত ৰঞ্জিত দত্তই এইকেইদিন খুব তেওঁ ৰাইজৰ মাজে মাজে ৰাইজৰ মাজলৈ গৈছে আৰু ৰাইজৰ মাজত নিৰ্বাচনী সভাসমূহ অনুষ্ঠিত কৰিছে আমি তেওঁৰ লগত কথা পাতিম বৰকামলিওনাম ৰাওনাম এইটো এটা বান বিধ্বস্ত অঞ্চল আৰু একদম নদী ব্ৰহ্মপুত্ৰ নদী জাতি কিয়া অঞ্চল দক্ষিণ অঞ্চল ৰাইজৰ সহায় যথেষ্ট ভাল ৰাইজ উৎসাহিত হৈ আছে ইয়াত কংগ্ৰেছ শূন্য হৈ গৈছে এতিয়া যিকেইজন কংগ্ৰেছৰ ইয়াত দায়িত্বশীল থকা ব্যক্তিসকল আজি ইয়াত ভাইচ প্ৰেছিডেণ্ট যুৱ কংগ্ৰেছৰ নেতা তেওঁলোকে আজি ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰিছে কংগ্ৰেছ শূন্য হৈ গৈছে আপুনি ঘৰে ঘৰে যোৱাৰ কথা কৈছে যোৱাৰ কথা কৈছে আমি নৰেন্দ্ৰ মোদী ডাঙৰীয়া যিটো আশীৰ্বাদ আমাৰ কৰ্মকৰ্তাসকল যাব মুখ্যমন্ত্ৰী ডাঙৰীয়া আশীৰ্বাদ সেইটো লৈ পেলাই আমাৰ কৰ্মকৰ্তাসকল যাব আমাৰ বিধায়কো যাব কোনোবাই যদি আশীৰ্বাদ নকৰে বা আমাৰ যিটো হৰ ঘৰ তিৰংগা হৰ ঘৰ তিৰংগা আমাৰ যিটো কাৰ্যসূচী চলিছিলে হৰ ঘৰ বিজেপি বিজেপিয়ে প্ৰত্যেক ঘৰলৈ যাব পঞ্চাছ হাজাৰ টকা বুথক সেইটো মই উৎসাহিত কৰিবৰ কাৰণে কম এতিয়া আমাৰতো কম বিৰোধী আমাৰ কম্পিটিশ্যন নাই এতিয়া আমাৰ ভিতৰত কম্পিটিশ্যনটো আমাৰ বিধায়কৰে বিধায়কৰ মাজত কম্পিটিশ্যন কোনে বেছি কিমান ভোট দিব পাৰে আমাৰ বুথে বুথে কম্পিটিশ্যন আছে মই আজি পঞ্চাছ হাজাৰ টকা ঘোষণা কৰিম ইয়াত বুথৰ মাজত কম্পিটিশ্যন হ'ব কোনে বেছিকৈ ভোট দিব তেতিয়াহে দলৰ কাৰ্যকৰ্তাসকল উৎসাহ হ'ব গতিকে আমি আৱেগ সৃষ্টি কৰি ভোট বিচৰা নাই আমি ডেভলপমেণ্টৰ কাম লৈ পেলাই আমি মানুহৰ মাজলৈ আহিছোঁ উন্নয়নৰ বাৰ্তা লৈ পেলাই আহিছোঁ আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু বিধায়ক বিধায়কৰ মাজত প্ৰতিযোগিতা হ'ব বুলি কৈছে এইবাৰ কেনেকুৱা আপুনি কেনেদৰে সহায় কৰিছে প্ৰাৰ্থীগৰাকীক আমি চাওক আজি আৰম্ভ কৰিছোঁ প্ৰথম বৰ্তামুলী গাঁও পঞ্চায়তত গহপুৰৰ প্ৰথমখন নিৰ্বাচনী সভা আজি আৰম্ভ কৰিলোঁ ৰাইজৰ যথেষ্ট সঁহাৰি আৰু এখন পঞ্চায়তত আমি যেতিয়া পাঁচশতকৈ অধিক আমি ৰাইজ গোট খাব অকল সেইখন পঞ্চায়তৰ তেতিয়াই আমি জানিম সেইখন পঞ্চায়তত আমি টু থাউজেণ্ডতকৈ বেছি ভোট পাম আৰু আমাৰ প্ৰতিখন পঞ্চায়ততে আমি প্ৰায় হাজাৰৰ ওচৰত মানুহ আমাৰ গোট খাইছে গতিকে বৰ্তামুলী আপোনালোকে যদি দেখিছে তেতিয়া বৰ্তামুলী খুব সুন্দৰ ৰাওনা মুখতো হৈছে আৰু আমাৰ এতিয়া লোহিতমুখতো আমাৰ যিটো খবৰ আহিছে লোহিতমুখতো হ'ব গতিকে মই এই পাঁচখন গাঁও পঞ্চায়তৰ ওপৰত মোৰ অঘাত বিশ্বাস আছে আৰু এই গাঁও পঞ্চায়তে সদায় মোক সহায় কৰিছে আৰু আমাৰ মাজততো কম্পিটিশ্যন এম এল এসকলৰ থাকিব মই যোৱাবাৰতকৈ টাৰ্গেট বঢ়াবলৈ চাই আছোঁ মোৰ লক্ষ্য কংগ্ৰেছ শূন্য কৰিব লাগে গহপুৰত মোৰ লক্ষ্য কংগ্ৰেছৰ টেবুল গহপুৰত বহিব নালাগে মোৰ লক্ষ্য আশী শতাংশ ভোট গহপুৰীয়া ৰাইজে যাতে নৰেন্দ্ৰ মোদী ডাঙৰীয়াক দিয়ে এনেদৰে আমি তেওঁলোকৰ লগত কথা পাতিবলৈ চেষ্টা কৰিলোঁ কিয়নো এতিয়া নিৰ্বাচনী প্ৰচাৰ তুংগত উঠিছে আৰু প্ৰতিটো দলেই কিন্তু তীব্ৰ নিৰ্বাচনী প্ৰচাৰ কৰা পৰিলক্ষিত হৈছে শোণিতপুৰৰ বিভিন্ন সমষ্টিসমূহত আৰু গহপুৰ তাৰ ব্যতিক্ৰম নহয় গহপুৰতো এইকেইদিন প্ৰতিটো দলৰে প্ৰাৰ্থীসকল আহিছে ৰাইজৰ মাজত গৈছে নিৰ্বাচনী সভা অনুষ্ঠিত কৰিছে নিৰ্বাচনী প্ৰচাৰ আৰম্ভ কৰিছে আৰু এনেদৰে সকলো কিন্তু এতিয়া সাজু হৈ উঠিছে নিৰ্বাচনৰ দিন চমু চাপি অহাৰ লগে লগে শিৱসাগৰ থাওৰা সমষ্টিত বিজেপিয়ে বৃদ্ধি কৰিছে প্ৰচাৰ অভিযান বিধানসভা সমষ্টিটোত বিধায়ক সুশান্ত বৰগোহাঁইৰ নেতৃত্বত বিজেপি কৰ্মীসকলে ঘৰে ঘৰে গৈ চলাইছে কেম্পেইনিং আৰু বিজেপি প্ৰাৰ্থী তপন কুমাৰ গগৈ শিৱসাগৰ জিলাৰ পৰা লক্ষাধিক ভোটত আগবঢ়াই নিয়াৰ লক্ষ্য লৈছে এইবাৰ সুশান্ত বৰগোহাঁই নিৰ্বাচনী প্ৰচাৰ চলাই গৌৰৱ গগৈক কটাক্ষ কৰি সুশান্ত বৰগোহাঁই কয় গৌৰৱ গগৈয়ে ৰাস্তাই ৰাস্তাই হাত জোকাৰি এদিন পাৰ হৈ যোৱাৰ পিছতে ৰাইজে বিশ্বাস নকৰে বিজেপি চৰকাৰৰ উন্নয়নমুখী বিকাশৰ যাত্ৰাকহে বিশ্বাসত লৈছে ৰাইজে এক ৰিপৰ্ট আগবঢ়াম শিৱসাগৰৰ পৰা আমাৰ সাংবাদিক প্ৰদীপ গগৈ মোৰ কাষত আছে একাংশ বিজেপি কৰ্মকৰ্তা কাৰ্যকৰ্তাসকলৰ সৈতে সুশান্ত বৰগোহাঁই জানিব বিচাৰিম দাদা কেনে চলিছে প্ৰচাৰ অভিযান চাওক প্ৰচাৰ অভিযানটো আমাৰ সদায় শক্তিশালীভাৱে চলে ভাৰতীয় জনতা পাৰ্টীয়ে অকল নিৰ্বাচনকেন্দ্ৰিক প্ৰচাৰ অভিযান নকয় গোটেই বছৰটোৰে প্ৰচাৰ অভিযান চলাই থাকে যিহেতু ইয়াতে আমি তৃণমূল পৰ্যায়ত আমি কেনেধৰণে আগবাঢ়িব লাগিব কি কি কৰিব লাগিব তাৰ কিছু পৰ্যালোচনা আমি সদায় কৰোঁ আৰু কেনেধৰণে আমি ভোট বিলাকৰ লগত ভোটদাতাবিলাকৰ লগত কেনেধৰণে আমি কথা পাতিম বা কি কি বিষয়ত আলোচনা কৰিম সেই গোটেই কথাবিলাক আমি আলোচনা কৰোঁ আৰু সাংগঠনিকভাৱে আমি যিহেতু শক্তিশালী আমি অকল ৰাস্তাই ৰাস্তাই গৈ থাকিব নালাগে আৰু ৰাস্তাই ৰাস্তাই হাত জোকাৰি গৈ যে ভোট নাপায় আমি সেইটো জানো সেইকাৰণে একেবাৰে বুথৰ পৰ্যায়ত আমি কেনেধৰণে ভোট গোটাব লাগে কেনেধৰণে মোদী ডাঙৰীয়া চাৰিশ চিটৰ যিটো সপোন সেইটো দি থকত পৰিণত কৰিব লাগে আৰু যোৰহাট চিটটোত তপন গগৈ ডাঙৰীয়াক কেনেকৈ জিকাব জিকাব লাগে তাৰ আমি কিছু ৰাজনৈতিক আলোচনা কৰিছো আপোনাৰ সমষ্টিতে সমষ্টিটো ব্যাপক আচলতে ৰেলী উলিয়াইছিলে গৌৰৱ গগৈয়ে কিমান দূৰ প্ৰভাৱ ৰেলীটোৱে প্ৰভাৱ বিস্তাৰ নকৰেলীয়ে আকৰ্ষণ কৰে প্ৰভাৱ বিস্তাৰ কৰে বুথত যিসকলে ভোটাৰসকলৰ ওচৰলৈ যায় দল য'ত শক্তিশালী কৰে তাতহে প্ৰভাৱ বিস্তাৰ কৰে ভোটৰ আকৰ্ষণ কৰিবলৈ আপুনি ৰেলী উলিয়াব পাৰে চাউণ্ড চিষ্টেমত গান বজাই ঘূৰিব পাৰে আৰু আমি কালি দেখিলো প্ৰায় দুশ আঢ়ৈশ মটৰ চাইকেল লৈ গৌৰৱ গগৈ ডাঙৰীয়াক থাওৰা সমষ্টিৰ পুৰণা যিটো তাত বিভিন্ন অঞ্চললৈ গ'ল মানুহৰ লগত মত বিনিময় কৰিলে কিছু কিছু জেগাত তেওঁলোকে মানুহক পাইছেও কিন্তু আমি যেতিয়া তাৰ খণ্টেক পিছতে আমি ভাবিলো যে আমাৰ যুৱ মৰ্চাসকলে ক'লে যে আমিও এটা ৰেলী উলিয়াম আমি তেওঁলোকক বাধা দিব নোৱাৰিলো প্ৰায় আঠশ মটৰ চাইকেল আৰু আধা যোৱাকালি যোৱাকালি এৰ আঠশ মটৰ চাইকেল আৰু আধা ঘণ্টাৰ ভিতৰত আমাৰ নতুন প্ৰজন্মই আহি পেলাই যুৱ মৰ্চাসকলে ৰেলী কৰিছে আৰু আমি তেতিয়া বাধ্য হৈ তেওঁলোকৰ লগত গলো আৰু দেখিলো সঁচাকে যিটো উৎসাহ আমাৰ সংযোজিত হৈছে মাজুলী আৰু আমি আশা কৰিছো এইবাৰ প্ৰায় দুই পৰা আঢ়ৈ লাখ ভোটৰ ভিতৰত আমি ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাৰ্থী এইবাৰ জয়ী হব পাৰিব মই দেখুৱাইছো এই দৃশ্যত যে ঘৰে ঘৰে এনেধৰণে এ গৈছে ঘৰে ঘৰে গৈ গৌৰৱ গগৈক টাৰ্গেট কৰি ললে এইবাৰ আম আদমী পাৰ্টীৰ নগাঁও জিলা উপ সভানেত্ৰী চুমি বৰাই কলে গৌৰৱ গগৈ কলিয়াবৰৰ সাংসদ হৈ থকা অৱস্থাত একো কামেই কৰিব নোৱাৰিলে একো কামেই নকৰিলে যাৰ বাবে কলিয়াবৰৰ পৰা যোৰহাটলৈ যাবলগীয়া হল মন্তব্য আপৰ নেত্ৰীগৰাকীৰ চুমি বৰাৰ লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত মিত্ৰতাৰ ক্ষেত্ৰত অসম প্ৰদেশ কংগ্ৰেছে আম আদমী পাৰ্টীক বিশ্বাসঘাতকতা কৰা বুলি তীৱ সমালোচনা কৰিলে আপৰ নগাঁও জিলা উপ সভানেত্ৰী চুমি বৰাই আনহাতে কাজিৰঙা লোকসভা সমষ্টিত ৰোচিনা তিৰ্কীক ৰাইজে ভোট নিদিয়ে বুলিও মন্তব্য কৰি চুমি বৰাই কয় যে সমষ্টিটোত কামাখ্যা প্ৰসাদ তাছাৰ বিজয় এক প্ৰকাৰ নিশ্চিত হৈ আছে আৰু ভৱিষ্যতলৈ হয়তো আপৰ লগত আৰু কোনোদিনেই তেওঁলোকৰ এলায়েঞ্চ নহওঁ পৰিব পাৰে এতিয়া আমিয়ে উবজাশী ৰজীলা টিৰ্গীক আমি ফিল্ডত সহায় কৰিবলৈ আগবাঢ়ি নাযাওঁ তেওঁ যদি আমাক বিচাৰে তেতিয়া আমি নাও নকওঁ সাংসদ হিচাপে যিখিনি উন্নয়নমূলক কাম কৰিব লাগিছিলে সেই উন্নয়নমূলক কামখিনি নকৰাৰ বাবে আজি কলিয়াবৰ পৰা তেওঁ আঁতৰি যাব লগা হ'ল কামাখ্যা প্ৰসাদ তাছা অলপ শক্তিশালী তেখেত কিন্তু ৰ'জলীনা তিৰ্কীয়ে যিখিনি ইয়াত কৰিব লাগিছিলে এতিয়ালৈকে তেওঁ কোনো কাজিৰঙা সমষ্টিটো চিনিয়ে নাপায় বহুতেই চিনি নাপায় গতিকে তেওঁ কিমান দূৰ আগবাঢ়ি যাব পাৰে সেইটো আমাৰ অলপ সন্দেহজনক নিৰ্বাচন ঘোষণা হৈ গৈছে চাৰিওফালে কেম্পেইনিঙো দেখা গৈছে কিন্তু মূল কথাটো হৈছে যে প্ৰাৰ্থী নাই উপস্থিত ৰাজ্যৰ আন সমষ্টিসমূহত ব্যাপক নিৰ্বাচনী বতাহ বলিছে কিন্তু নিষ্প্ৰভ এতিয়া ইয়াৰ মাজতে ধুবুৰী লোকসভা সমষ্টি আৰু কাৰণটো হৈছে মূল যি দুগৰাকীৰ মাজত যুঁজ হোৱাৰ কথা চৰ্চাত চলি আছে চৰ্চাত আছে মূল দুই প্ৰতিদ্বন্দ্বী বদৰুদিন আজমল এফালে ৰকিবোধে নানফালে তেওঁলোক দুয়োগৰাকীয়ে নাই সমষ্টিটোত আশ্চৰ্যকৰ নহয় জানো ফলত কি হৈছে কৰ্মী সমৰ্থকসকলৰ মাজত তেনেকুৱা ধৰণৰ নিৰ্বাচনৰ আগৰ এইখিনি সময়ছোৱাত কোনো ধৰণৰ উৎসাহ উদ্দীপনা পৰিলক্ষিত হোৱা নাই জানিব পৰা মতে এ আই ডি এফৰ প্ৰাৰ্থী বদৰুদ্দিন আজমল ব্যস্ত আছে মকাৰ উমৰাহত আৰু কেতিয়া হজ সমাপ্ত কৰি আজমল ধুবুৰীত প্ৰচাৰ চলাবলৈ নামিব বা আহি পৰিবহি এতিয়া সেয়া নিশ্চিত হোৱা নাই আৰু আনহাতে ইফালে কংগ্ৰেছৰ প্ৰাৰ্থী ৰকিবুল হুছেইনো ব্যস্ত হৈ আছে গৃহ জিলা ন গাঁত ইফতার কৰাৰ করার আন কেতবোৰ ৰাজনৈতিক কাৰণত নগাঁৱত ব্যস্ত হৈ আছে ধুবুৰীৰ কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকী উল্লেখযোগ্য যে ধুবুৰীত নিৰ্বাচনী প্ৰচাৰ অভিযান চলাই আছে অগপৰ প্ৰাৰ্থী জাভেদ জাভেদ ইছলামে কিন্তু ঠিকই জাভেদ ইছলামে এই এক প্ৰকাৰ এনেকুৱা ধৰণৰ স্থিতি এটাৰ সুযোগ লৈ পূৰ্ণ নিৰ্বাচনী অভিযান তুংগত তুলিছে বদৰদিন আজপল আৰু ৰকিমুল হুছেইন তেওঁলোকে প্ৰচাৰ অভিযানত নামিলেহে আকৰ্ষণীয় হ'ব নিশ্চয়কৈ ধুবুৰীৰ নিৰ্বাচনী দৃশ্যপট আৰু মন্ত্ৰী পীযুষ হাজৰিকাৰ মন্তব্যৰ প্ৰত্যুত্তৰ দিছে ৰছলীনা টুৰ্কীয়ে ৰোছলীনা টিৰ্কী অৰ্থাৎ কংগ্ৰেছৰ কাজিৰঙা সমষ্টিৰ প্ৰাৰ্থীগৰাকী কাজিৰঙা লোকসভা সমষ্টিৰ পৰা অন্তৰ্ধান হোৱা নাই ৰোছলীনা বিজেপিৰ প্ৰলোভনৰ ৰাজনীতিৰ বাবে এইবাৰ কাজিৰঙাৰ ৰাইজে কংগ্ৰেছৰ পক্ষত ভোট দিব বুলি দাবী কৰিছে কাজিৰঙাৰ প্ৰাৰ্থীগৰাকীয়ে প্ৰলোভন নহয় স্বচ্ছ আৰু নিকা ভাৱমূৰ্তিৰে ৰাইজৰ কাষ চপাৰ প্ৰতিশ্ৰুতি ৰোছলীনা টিৰ্কীৰ বোকাখাটত এই মন্তব্য কৰিছে কাজিৰঙা লোকসভা সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী ৰছলীনা টিৰ্কীয়ে প্ৰথম কথা হৈছে জনসাধাৰণ ন্যায় যি বৰ্তমান বিজেপিয়ে খৰ্ব কৰিছে আজি জনসাধাৰণৰ মাজত মানুহক ভাগ ভাগ কৰিছে আজি ধৰ্মৰ নামত তেওঁলোকে ৰাজনীতি কৰিব লাগিছে বেনিফিচিয়াৰী কৰি পেলাই মানুহক পংগু কৰিছে আৰু বিভিন্ন দিশতে আজি জনজাতিকৰণৰ কথা যিটো জনজাতিকৰণ দিম বুলি কৈছিলে আজি যি ইমান বছৰে গ'ল তেওঁলোকৰ সময় নহ'ল আৰু বিভিন্ন ক্ষেত্ৰতে আজি মহিলাসকলক বিভিন্ন ধৰণে আজি অকল মানে গোটৰ যোগেদি তেওঁলোকৰ ৰাজনৈতিক সভালেহে মাতিবলৈ লৈছে কিন্তু আজি বিভিন্ন কথা আজি প্ৰলোভন দি দি চলি আছে প্ৰলোভন কোনো ৰাজনীতি সদায় চলি নাথাকে নাথাকে সেইকাৰণে ইমান বিভিন্ন কথাবিলাক আছে আৰু বিশেষকৈ আমাৰ কাজিৰঙা সমষ্টি এটা ঐতিহ্য আছে ইয়াৰ এটা বিখ্যাত বিশ্ববিখ্যাত এটা আমাৰ ৱৰ্ল্ড হেৰিটেজ চাইট হয় আৰু ঠিক তেনেধৰণে সকলোৰে এটা মানে খুব মানে এটা মানে আমাৰ অভিমান যে আমি সৰু মানে কাজিৰঙাবাসী আৰু লোকসভা নিৰ্বাচনৰ কাৰণে ধুবুৰীত ঘৰ লৈছে ৰকিবুল হুছেইনে মিয়াৰ লগত হাত পিন্ধোৱাৰ পিছত পৰিষ্কাৰ কৰিবলৈ চেনিটাইজাৰ লয় ৰকিবুল হুছেইনে ইমানেই ধুবুৰীৰ মিয়াক বেয়া পায় বুলি কটাক কিয় কৰিছে কৰিম উদ্দিন বৰভোঁৱে এ আই ডি এফৰ নেতাগৰাকীয়ে লগতে কি ক'লে সেয়া আপোনালোকক শুনাবলৈ বিচাৰিছো এই মুহূৰ্তত এইবাৰ ধুবুৰীত আগতকৈ বেছি ভোট পাব আজমলে দাবী কৰিছে কৰিমুদ্দিন বৰভূঞাই লোকসভা নিৰ্বাচনত থাৰ্ড পজিশ্যন পাব ৰকিবুল হুছেইন শিক্ষা মেডিকেলৰ ক্ষেত্ৰত মিয়া আগুৱাই আছে বুলি সমালোচনা কৰিছে কৰিমুদ্দিন বৰভূঞাই ইফালে যোৰহাটত গৌৰৱ গগৈ জয় হোৱাটো বিচাৰে কৰিমুদ্দিন বৰভূঞাই মানে এই মানুহখিনি আপোনালোকক চাহ শাক পাচলি ধান চান বনাই মাছ মাৰি খুৱাব আৰু তেওঁলোকে নিজৰ অধিকাৰটো মাত মাতিলেই মিয়া পলিটিক্স মাতিবতো এই মানুহখিনিয়ে আপোনালোকৰ কাৰণে শাক পাচলি খেতি কৰিব শাক পাচলি হেৰি কৰিব মাছ কৰিব ৰিক্সা চলাই দিব আপোনাৰ আপোনালোকৰ বিল্ডিঙত কাম কৰি দিব বিৰাট ভাল পায় যেতিয়া মিয়াই ক'ব আমাৰ মাজৰ পৰা এজন মানুহ এম পি হ'ব তেতিয়াই আপোনালোকে কয় মিয়া পলিটিক্স এইটো কি ইমান কিও পে পায় আর এই মুহূৰ্তৰ ব্ৰেকিং নিউজ ভাল খবৰ এটা আই পি আইপিএলৰ দুখনকৈ খেল হ'বলৈ গৈ আছে ব্ৰেকিং নিউজ পুনৰ জনাইছ এই মুহূৰ্তত ভাল খবৰ গুৱাহাটী বাখীৰ বাবে উত্তৰপূৰ্বাঞ্চল বাখীৰ বাবে অসমৰ বাখিনৰ বাবে বা জি হকলৈ খেল ভাল পায় হব আই পি আইপিএলৰ দুখনকৈ ম্যাচ ৰাজস্থান ৰয়্যালছৰ দ্বিতীয়খন হোম গ্রাণ্ড ৰাজস্থান ৰয়্যালছৰ দ্বিতীয় খেল হব খেল হব ক্ষমা করব দুখন খেল হব বর্ষাপারাত রেলসে হোম গ্রাউন্ড হিসাবে আর রাজস্থান রয়েলসর অধ্যক্ষ ৰঞ্জিত বরঠাকু নিশ্চিত করেছে এই কথা যে দুঃখ খেল গুয়াহ পাব মে মাহত গুৱাহাটীত হব আইপিএল ম্যাচ ইতিমধ্যে প্রথম যই পি এলর সূচী ঘোষণা করা হয়েছে কিন্তু তার পিছর খেল সেই খেলৰ মাজতে দুখনকৈ খেল বৰ্ষাপাৰাত হ'ব অৰ্থাৎ আই পি এলৰ মেচ এইবাৰ উপভোগ কৰিব পাৰিব অসমবাসীয়ে তথা উত্তৰ পূৰ্বাঞ্চলবাসীয়ে বৰ্ষাপাৰাত যিহেতু ৰাজস্থান ৰয়েলছ আই পি এলৰ দলটোৰ আন এখন হোমগ্ৰাউণ্ড তেনে পৰিপ্ৰেক্ষিতত ৰাজস্থান ৰয়েলছে হোমগ্ৰাউণ্ড হিচাপে লোৱা বৰ্ষাপাৰা ষ্টেডিয়ামত ৰাজস্থান ৰয়েলছৰ অধ্যক্ষ ৰঞ্জিত বৰঠাকুৰে নিশ্চিত কৰিছে এই কথা যে তাত দুখনকৈ খেল হ'ব মে' মাহত গুৱাহাটীত হ'ব আই পি এলৰ খেল লোকসভা নিৰ্বাচনৰ পূৰ্বে কংগ্ৰেছত আন এটা মুখ্যমাঘাত তিনিশ সমৰ্থকক লগত লৈ বিজেপিত যোগদান কৰিছে নেতা অঞ্জন বৰাই বিশ্বনাথ বিধানসভা সমষ্টিৰ পৰা কংগ্ৰেছ দলৰ হৈ প্ৰাৰ্থিত্ব আগবঢ়াইছিল অঞ্জন বৰাই বিশ্বনাথৰ বুঢ়া বাবা মন্দিৰত আশীষ লৈ বিজেপিত যোগদান কৰিছে কংগ্ৰেছৰ নেতা অঞ্জন বৰাই কংগ্ৰেছৰ মণ্ডল ব্লক আৰু বুথ লেভেলত কৰ্মীসকলক লগত লৈ গেৰুৱা বসন পিন্ধিলে অঞ্জন বৰাই বিগত বিধানসভা নিৰ্বাচনত বিজেপি প্ৰাৰ্থী প্ৰমোদ বৰঠাকুৰৰ লগতে মাত্ৰ ছহেজাৰ ভোটত পৰাজিত হৈছিল অঞ্জন বৰা কিন্তু এইবাৰ তেওঁ যোগেই দিলে বিজেপিত অঞ্জন বৰাৰ বিজেপিত যোগদানৰ বিপদত পৰিব নেকি ক'ৰবাত কংগ্ৰেছ স্বাভাৱিকতে সেই প্ৰশ্ন উখাপন হৈছে অনাগত দিনত অঞ্জন বৰাৰ নেতৃত্বত কংগ্ৰেছৰ সত্তৰ শতাংশ লোকে বিজেপিত যোগদান কৰিব বুলি নিউজ এইটিনৰ আগত সদৰি কৰিছে ন বিজেপি অঞ্জন বৰাই এই সন্দৰ্ভত আমাৰ বিশ্বনাথৰ সাংবাদিক তুষাৰ হাজৰিকাৰ এক ৰিপৰ্ট ৰঞ্জন বৰাই মুহূৰ্তত আমাৰ লগত উপস্থিত আছে তেওঁ তেজপুৰলৈ যাবলৈ সাজু হৈছে বিগত কংগ্ৰেছ দলৰ প্ৰাৰ্থিত্ব বিজেপিত যোগদান কৰিবৰ কাৰণে আপুনি আগবাঢ়িছে লগত আপোনাৰ সমৰ্থকসকলক লৈ যাব বিচাৰিছে কি জনাব এই মুহূৰ্তত আপোনাৰ কি প্ৰতিক্ৰিয়া আছে প্ৰথমে মই বিশ্বনাথবাসী ৰাইজক সেৱা জনাইছো আৰু অভিনন্দন জ্ঞাপন কৰিছো মই জাতীয় কংগ্ৰেছ দলত আছিলো আৰু এজন প্ৰাৰ্থী হিচাপে মই দুহেজাৰ একৈছ চনত প্ৰতিদ্বন্দ্বিতা কৰিছিলোঁ আৰু মই প্ৰায় বাষষ্ঠি হাজাৰ ভোটত পাইছিলোঁ আৰু মই চিন্তা কৰিছোঁ যে উন্নয়নৰ দিশত থাকিব লাগে বৰ্তমান মোৰ লগত থকা যিসকল সদস্য ৰাজনীতি লেভেলৰ সদস্য বা দলীয় বিষয়বীয়াসকল সকলোৱে কিছুমান সমস্যাৰ সন্মুখীন হৈছে আৰু উন্নয়নটো বিজেপি দলৰ যিখিনি উন্নয়ন বা ৰাইজৰ মাজত তেওঁলোকে যেনেধৰণে সোমাই পৰিছে সেই উন্নয়ন দেখি পেলাই আমিও ভাবিছো যে তেখেতসকলৰ লগত হাতত হাত ধৰি আগবাঢ়ি আমাৰ যিখিনি কৰ্মী আছে যিসকল মোৰ ৱৰ্কাৰ আছে তেখেতসকলক আগবঢ়াই নিয়াত যাতে মই সহায় কৰিব পাৰো কংগ্ৰেছৰ যথেষ্ট প্ৰভাৱ পৰিব আপুনি যদি এনেধৰণে সমৰ্থকসকলক লৈ যিহেতু কংগ্ৰেছতো প্ৰভাৱ নিশ্চয় পৰিব অ কিছু এটা পৰিব কাৰণ কিয় মোৰ লগত প্ৰায় সত্তৰ শতাংশ মানুহ ওলাই যাব মই দলৰ সমালোচনা কৰিবলৈ মই নাযাওঁ কিন্তু আমাৰ কিছুমান সৰু সুৰা ভুল আছে ডিষ্ট্ৰিক্ট লেভেলতে হওক বা আমাৰ ষ্টেট লেভেলতে হওক সেইবিলাক আমি সংশোধন কৰিব লাগিব যেতিয়ালৈকে আমি সেইখিনি সংশোধন কৰিব নোৱাৰিম তেতিয়ালৈকে জাতীয় কংগ্ৰেছ দলে শাসনলৈ যে আহিব সেই কথাটো ভাবিব নোৱাৰি কাৰণ এতিয়াও আমাৰ কংগ্ৰেছ দলত কিছুমান ৰবিকেন্দ্ৰিক চলি আছে এতিয়াও ডিষ্ট্ৰিকবিলাকত নিজৰ খেয়ালুচিমতে কাম চলি আছে গতিকে কংগ্ৰেছ দল আগুৱাই যাব পাৰিব হয় ধন্যবাদ জনাইছো আৰু এয়া আছিলে অঞ্জন বৰা আৰু ৰঞ্জন বৰা ইতিমধ্যে তেওঁ বিগত বিধানসভা নিৰ্বাচনত তেওঁ বিশ সমষ্টিৰ পৰা কংগ্ৰেছ দলৰ হৈ প্ৰাৰ্থিত্ব আগুৱাইছিলে কিন্তু আজি অঞ্জন বৰাই বিজেপিত যোগদান কৰিব তেওঁৰ যিসকল সমৰ্থক আছে ব্লক পৰ্যায়ৰ হওক বা পঞ্চায়ত পৰ্যায় হওক লৈ এতিয়া তেজপুৰলৈ যাব এই বিশ্বনাথ চাৰিআলিৰ পৰা আৰু বিশ্বনাথ চাৰিআলিৰ পৰা কাৰ ৰেলীৰ জৰিয়তে তেওঁলোকে তেজপুৰলৈ যাব আৰু তেজপুৰত গৈ আজি ভৱেশ কলিতাৰ উপস্থিতিত আচলতে তেওঁলোকে আহ যি বিজেপি বিজেপি দলত আনুষ্ঠানিকভাৱে যোগদান কৰিব